America, White House, Prime Minister Narendra Modi. Personally, Narendra Modi has delayed Bihi's upohar. Upohar dekhi apluto First Lady Jill Biden. America, Prime Minister Narendra Modi. Prime Minister Narendra Modi New York ot upasthit hoar pasote Modi moy hoi porise etia samagra America. America Pramonor Homosot Pivino Onstan of Onkola Prothan Monti as the opposite whole White House. Mudik Razoki Atito Prothan Korisa Potnikoho America Rastopoti Prothan Monti Narendra Modi Rastopoti Potnido Parator Puranile Bihikopohar Upohara Tase Itur Pisukitu Akor Honi Homokri A Upohar Homohol Krome Hat Kerator at a Hilsia Hira. কৃত্রিম সৌরশক্তি ব্যবহার কৰি বিশেষ উপায়ৰে তৈয়াৰ কৰা হৈছে এই মূল্যৱান হীৰাবিধ চন্দন কাঠৰে তৈয়াৰী বিশেষ বক্সৰ ভিতৰত হুমুৱাই জিল বাইডেনক এই হীৰা প্ৰদান কৰিছে প্ৰধানমন্ত্ৰী গৰাকীয়ে কাশ্মীৰৰ কাৰিকৰী শিল্পীয়ে তৈয়াৰ কৰা বিশেষ বাকসটোৰ নাম কৰ ই কলম দানি ইয়াৰ ওপৰি উপহাৰৰ তালিকাত আছে হলমার্ক যুক্ত এটা বিশেষ ৰূপৰ মুদ্ৰা ৰাজস্থানৰ কাৰিকৰৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে এই বিশেষ ৰূপৰ মুদ্ৰা হীৰা আৰু ৰূপৰ বিশেষ মুদ্ৰাৰ ওপৰিও ভাৰতৰ পুৰণিয়া গুজৰাটৰ বিশেষ নিমখো ফার্স্ট লেডিক উপহাৰ দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হোৱাইট হাউছৰ বিশেষ ডিনাৰ পাৰ্টিৰ অনুষ্ঠানত ফার্স্ট লেডিক উপহাৰসমূহ দিয়াৰ বিপৰীতে ৰাষ্ট্ৰপতি জো বাইডেনকো প্ৰধানমন্ত্ৰীয়ে দিলে বিশেষ উপহাৰ চন্দন কাঠৰ এটা বিশেষ বাকস উপহাৰ দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই বিশেষ বাকসটো মহিখুৰৰ পৰা অনা চন্দন কাঠত জটিলভাৱে উদ্ভিদ আৰু জীৱজন্তুৰ আৰ্হি খোদিত কৰা আছে লগতে বাকসটোত ৰাষ্ট্ৰপতিলৈ আগবঢ়োৱা হৈছে ভগৱান গণেশ একোটি ৰূপৰ সাকী আৰু এটা সোণৰ মুদ্ৰা ইয়াৰ ওপৰিও ৰাষ্ট্ৰপতি জো বাইডেনলৈ উপহাৰত আগবঢ়ালে দা টেন প্ৰিন্সিপাল উপনিষদ নামৰ গ্ৰন্থখনৰ প্ৰথম সংস্কৰণৰ এটা প্ৰতিলিপি প্রধানমন্ত্রী নরেন্দ্র মোদি আমেরিকার রাষ্ট্রপতি আর ফার্স্ট লেডির আগমনে এই উপহারের তালিকায় এটি সংবাদ মাধ্যমত লাভ করেছে ব্যাপক চর্চা ইন্টারন্যাশনাল ডেস্ক অসম লাইভ 24